নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ ওচৰলৈ মাটনৰ এটা ৰেচিপি লৈ আহিছোঁ এই মাটনখিনিত প্ৰথমতে মই গৰম মছলা দি লৈছোঁ ইয়াত পিঁয়াজ কুটা অলপ দিছোঁ নহৰু আদা পেষ্ট অলপ দি দিছোঁ ইয়াত দৈ দিছোঁ মই প্ৰায় 2-3 চামচমান দিম আৰু অলপ দি দিছোঁ এতিয়া জলকীয়া গুড়ি দিছোঁ হালধি দিলোঁ নিমখ এইখিনি দি এতিয়া মই ভালদৰে হাতেৰে সানি দিম এইখিনি এনেকৈ মেৰিনেট কৰি মই অলপ সময় থ'ম আধা ঘণ্টামান তাত তেজপাতো এখিলা দি দিছোঁ এতিয়া মই কুকাৰত তেল গৰম কৰি লৈছোঁ এতিয়া তেল গৰম হোৱাৰ পিছত মই পিঁয়াজ কুটা দিছোঁ দি নহৰু আদা পেষ্টখিনি দি দিছোঁ দি এইখিনি অলপ সময় মই ভাজি ল'ম এতিয়া মই ডাঙৰকৈ কটা বিলাহী দুটা দি দিছোঁ এয়া মিট মছলা অলপ দিছোঁ মেৰিনেট কৰি থওঁতে আমি মছলা দিয়া হৈছিলে এয়া জলকীয়া গুড়ি দিছোঁ গতিকে এতিয়া আৰু অলপ দি দিছোঁ আমি এয়া গৰম মছলা দিছোঁ হালধি দি এইখিনি অকণমান দেৰি লৰাই ল'ম মই এতিয়া মেৰিনেট কৰি থোৱা মাংসখিনি মই ইয়াত দি দিছোঁ দি অলপ সময় এইখিনি মই ভাজি থাকিম এনেকৈ লৰাই ইয়াতে মই আলু দি দিছোঁ ডাঙৰ ডাঙৰকৈ কুটা আৰু অমিতাও দি দিছোঁ ডাঙৰ ডাঙৰকৈ কুটা দি এইখিনি মই লৰাই থাকিম এতিয়া এই মাংসৰ পৰা পানী ওলাইছে এই পানীখিনি শুকোৱালৈকে মই এইখিনি এনেকৈ লৰাই ভাজি থাকিম ইয়াতে শুকান জলকীয়া দুটা মই জুইত পুৰি লৈ দিছোঁ আৰু পকা জলকীয়া দুটাও দি দিছোঁ দি এইখিনি লৰাই দিছোঁ ইয়াৰ পানীটো শুকাই আহিছে এতিয়া তলত অকণমান লাগি ধৰিছে গতিকে এতিয়া মই এইখিনি সিজিবৰ কাৰণে পানী দি দিম ইয়াত মই গৰম মছলা দিছোঁ গোটা গৰম মছলা পেষ্ট কৰি দিছোঁ ইলাচি লং ডালচেনি লগতে মই এটুকুৰা থেকেৰা দি দিছোঁ দি এইটো কুকাৰটো 4-5টামান মই চিটি মৰাই দিলোঁ এতিয়া চিটি মৰাৰ পিছত মই ইয়াত পিঁয়াজৰ পেষ্ট দি দিছোঁ এয়া কচুৰি মেথি ইলাচি লং ডালচেনি জায়ফল জাবিত্ৰী এইখিনি পেষ্ট কৰি লৈ পিনে মই দি দিলোঁ দি এইখিনি লৰাই মই অলপ দেৰি ঢাকোন মাৰি থ'ম এইখিনি হৈ গ'ল এতিয়া মই আপোনালোকক এটা বাতি তুলিয়ে দেখাইছোঁ এয়া আমাৰ মাটনৰ ৰেচিপিটো ৰেডি হৈ গ'ল ভিডিঅ'টো চাই যদি ভাল পালে প্লিজ লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব লগতে কেনেকুৱা পালে আমাক কমেণ্ট কৰি জনাব